আৰু এই ষ্টেট ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা কৰাৰ লগে লগে ৰাজ্যখনৰ দায়িত্ব আহি পৰিব যে শিৱসাগৰৰ সকলোবিলাক সম্পত্তি ৰক্ষণাবেক্ষণ কৰিবৰ কাৰণে শিৱসাগৰ উন্নয়ন আৰু ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে চৰকাৰ বাধ্য হৈ পৰিব। গতিকে প্ৰথম মোৰ এই প্ৰস্তাৱ, আৰু এই প্ৰস্তাৱ মই আগুৱাই নি পৰৱৰ্তী সময়ত ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ ছাইট ৰূপে যাতে শিৱসাগৰক ঘোষণা কৰাব পাৰোঁ, সেই উদ্দেশ্যে এই কাম প্ৰথম দিনাৰ পৰা আৰম্ভ কৰিছোঁ। কিমান দূৰ এই ক্ষেত্ৰত সফল হওঁ নাজানো, কিন্তু মোৰ সৰ্বোচ্চ শক্তি প্ৰয়োগ কৰি আৰু সৰ্বোচ্চ শ্ৰম কৰি, সৰ্বোচ্চ শাৰীৰিক মানসিক শ্ৰম কৰি মই শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে আগবাঢ়ি যাম। প্ৰথম কথা। দ্বিতীয় কথা, মই আশা কৰোঁ মই আপোনালোকক জনাব খোজোঁ যে শিৱসাগৰখন কেৱল আমাৰ আহোম ৰাজত্বৰ কাৰণে কেৱল প্ৰখ্যাত নহয়, আজান পীৰৰ কাৰণেও প্ৰখ্যাত, আৰু একেটা সময়তে আধুনিক অসমত শিৱসাগৰখন প্ৰখ্যাত হৈছে মূলতঃ ইয়াতেই প্ৰথম অসমীয়া আলোচনী অৰুণোদয় প্ৰকাশ হৈছে। বাঁহী আলোচনী ইয়াৰ পৰা প্ৰকাশ হৈছে। লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ বৰুৱা, যিমানবিলাকৰ নাম ল'ব পাৰোঁ, মণিৰাম দেৱানৰ পৰা আৰম্ভ কৰি এতিয়া আমাৰ সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰান শ্বাহ ডাঙৰীয়ালৈকে এই শিৱসাগৰৰ যি বৌদ্ধিক ঐতিহ্য, এই বৌদ্ধিক ঐতিহ্যক সংৰক্ষিত কৰিবৰ কাৰণে মই শিৱসাগৰত 4টা বস্তু একেলগতে কৰিব খোজোঁ। এটা হ'ল এটা বিশাল কলাক্ষেত্ৰ, যাৰ নাম মই দিব খোজোঁ, অসম চৰকাৰক ইতিমধ্যে মই প্ৰস্তাৱ দিছোঁ, দিব খোজোঁ ৰুদ্ৰসিংহ ক্ষেত্ৰ, যিহেতু ৰুদ্ৰসিংহই এইখন প্ৰতিষ্ঠা কৰিছিলে ৰাজধানী হিচাপে। দ্বিতীয়টো হ'ল সেই কলাক্ষেত্ৰৰ ভিতৰত একদম টাই আহোমৰ পৰা, মিচিঙৰ পৰা, মণিপুৰীৰ পৰা, নাগাৰ পৰা, অসমৰ বিভিন্ন জাতি জনগোষ্ঠী, বিহুৰ পৰা আৰম্ভ কৰি সকলো মুছলমানসকলৰ জিকিৰ জাৰিলৈকে সকলো সংস্কৃতিৰ অনবৰতে চৰ্চা চলি থাকিব, আৰু ৱৰ্ল্ডৰ যিকোনো টুৰিষ্টে আহি ইয়াত অসমীয়া সংস্কৃতিৰ সোৱাদ ল'ব পাৰিব। আজি নিমাইদানৰ বিহু অসম বিখ্যাত, কিন্তু সেই বিহু আমি পৃথিৱীৰ মানুহক ক'তো দেখুৱাব পৰা নাই। মই আশা কৰিম যে শিৱসাগৰত এনেকুৱা এটা ক্ষেত্ৰ গঢ়ি তোলা হ'ব, য'ত ৰাতিপুৱা 7টা বজা বা 8 বজাৰ পৰা ৰাতি 10 বজা বা 12 বজালৈকে এই সংস্কৃতি প্ৰদৰ্শন কৰা হ'ব। অসমৰ ক'তো নাই। আমি কাজিৰঙা অৰ্কিড পাৰ্কত এইটো অলপ চেষ্টা কৰিছোঁ, ইয়াত তাতকৈ ডাঙৰ পৰিমাণে, কাৰণ চৰকাৰৰ পইচা ইয়াত জড়িত হ'ব। 2 নম্বৰ, অসমৰ বিভিন্ন সাংস্কৃতিক কাৰ্যকলাপৰ লগতে ইয়াত এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ লাইব্ৰেৰী, ৰাষ্ট্ৰীয় পৰ্যায়ৰ আৰ্কাইভ, ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা সংগ্ৰহালয় স্থাপন কৰিব খুজিছোঁ, মিউজিয়াম স্থাপন কৰিব খুজিছোঁ, আৰু সকলো ইয়াৰ শিৱসাগৰৰ যি বৌদ্ধিক ঐতিহ্য তাক সংৰক্ষণ কৰিব খুজিছোঁ। সেই বৌদ্ধিক ঐতিহ্য সংৰক্ষণ কৰাৰ জৰিয়তে অসমীয়া জাতিটোৰ বৌদ্ধিক শিপাডাল অসমৰ যিকোনো এজন শিক্ষিত মানুহে আহি শিৱসাগৰত বুজি পাই যাব যে আমি অসমীয়া জাতিটো এনেকৈ ডাঙৰ হৈছোঁ। যিকোনো এখন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যেক বছৰে শিৱসাগৰলৈ আহিব লাগিব, আৰু শিৱসাগৰ হৈ পৰিব কাজিৰঙাৰ নিচিনা বা কাজিৰঙাতকৈ বেছি প্ৰখ্যাত এখন অত্যন্ত গুৰুত্বপূৰ্ণ পৰ্যটন ক্ষেত্ৰ। তেনেকুৱা এখন ৱৰ্ল্ড টুৰিষ্টবিলাকৰ ডেষ্টিনেশ্যনত পৰিণত কৰিবৰ কাৰণে মই বিভিন্ন ধৰণৰ পৰিকল্পনা কৰিছোঁ। সেই পৰিকল্পনাবিলাক বাস্তৱ ৰূপ দিবৰ কাৰণে চেষ্টা কৰিম। মই এই 2টা কথাই ক'লোঁ। 3 নম্বৰ কথাটো ক'ব খুজিছোঁ যে ইয়াৰ ৰাস্তা পদূলি, মই দেখিছোঁ যে শিৱসাগৰৰ সঁচাকৈ ৰাস্তা পদূলিবিলাক ঠেক। গাঁও অঞ্চলবিলাকত ৰাস্তা পদূলি নায়ে বুলি ক'ব পাৰি। এতিয়াও বহুত কেঁচা ৰাস্তা আছে, দলং নাই, এতিয়াও পানী হৈ আছে বহু ঠাইত। মানে সেই ৰাস্তা পদূলি, খোৱা পানীৰ পৰা আৰম্ভ কৰি জলসিঞ্চন, পথাৰৰ জলসিঞ্চনলৈকে এই আটাইবিলাক ক্ষেত্ৰত মই এনেকৈ দাবী কৰোঁ যে মুখ্যমন্ত্ৰীৰ সমষ্টিত যিমান উন্নয়ন হ'ব, আমাৰ শিৱসাগৰ সমষ্টিটো সিমান উন্নয়ন হ'ব। যদি নহয় তেতিয়াহ'লে মুখ্যমন্ত্ৰীকো শান্তিত থাকিবলৈ দিয়া নহ'ব, আৰু আন মন্ত্ৰীসকলকো শান্তিত থাকিব। মই আন্দোলনৰ পৰা মই আপোনাক এটা কথা ক'ব খোজোঁ, মই আন্দোলনৰ পৰা বিধায়ক হৈ আন্দোলনৰ পৰা পলায়ন কৰিব খোজা নাই, মই চাৰেণ্ডাৰ কৰা নাই। এই কথাটো মই অতি স্পষ্ট ভাষাৰে সকলোকে চৰকাৰক জনাই ল'ব খুজিছোঁ। মোৰ ইমান দিন যি আন্দোলনৰ পৰিভাষা আছিলে, আন্দোলনৰ কাৰ্যকলাপ আছিলে, তাক এক্সটেনশ্যন, তাক আৰু পৰিব্যাপ্তহে কৰিছোঁ, তাক আৰু সংযোজনহে কৰিছোঁ, তাক আৰু বিশাল পৰ্যায়লৈ লৈহে গৈছোঁ। গতিকে এইটো সংযোজন, কোনোবাই যদি ভুল বুজিছে যে শিৱসাগৰৰ উন্নয়ন নকৰাকৈ ঠগিব পৰা যাব, কোনো ডিপাৰ্টমেণ্ট কেনেকৈ চলে মই জানো, অন্যান্য ডিপাৰ্টমেণ্ট কেনেকৈ চলে জানো। শিৱসাগৰ উন্নয়ন যদি ঠিকমতে কৰিব নোখোজে, তেতিয়াহ'লে প্ৰত্যেকটো ডিপাৰ্টমেণ্টক জোকাৰি দিয়া হ'ব। এই কথা মই ৰংঘৰৰ বাকৰিত থিয় হৈ আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ, আৰু অসম চৰকাৰক সকীয়াই দিছোঁ, যাতে শিৱসাগৰৰ উন্নয়নৰ ক্ষেত্ৰত যাতে কোনেও বিধি পথালি দিবলৈ চেষ্টা নকৰে। মই ইয়াতকৈ আৰু বেছি কথা একো নকওঁ।
ইয়াৰ গৰাখহনীয়া সমস্যা, ইয়াৰ বানপানীৰ সমস্যা, ইয়াৰ মথাউৰি চাপৰ হৈ থকাৰ সমস্যা, ইয়াৰ টাউনখনৰ বানপানীৰ সমস্যা, মানে যিটো কৃত্ৰিম বানপানী, এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে চেষ্টা কৰিম। ৰংঘৰৰ পৰা একেবাৰে সৰু সুৰা যিমানবিলাক এনেকুৱা আমাৰ আৰ্কিঅলজিকেল চাইটছ আছে, প্ৰত্যেকটো ঠাই প্ৰকৃত অৰ্থত সংৰক্ষণ কৰিবলৈ চেষ্টা কৰিম। আৰু মই আকৌ এবাৰ কৈছোঁ, শিৱসাগৰৰ ৰাইজে মোক কোনেও ছাৰ বুলি মাতিব নালাগে। মোক হয় অখিল গগৈ বুলি মাতিব, অখিল বুলি মাতিব, ভাইটি বুলি মাতিব, ককাইদেউ বুলি মাতিব, দাদা বুলি মাতিব, যি বুলি মাতিব, কিন্তু ছাৰ বুলি মতাৰ কোনো প্ৰয়োজন নাই। মই আপোনালোকৰ লগত আছোঁ, অন্তৰত থাকিম, প্ৰত্যেকখন গাঁৱলৈ যাম, প্ৰত্যেকখন গাঁৱত ভাত খাম আৰু প্ৰত্যেকখন গাঁৱৰ মানুহৰ লগত মিলি আন্তৰিকতাৰে কাম কৰিম। আৰু এজন শিৱসাগৰৰ নাগৰিকে কৈছিলে যে শিৱসাগৰত যাতে দুৰ্নীতি নহয়। মই ৰাইজৰ দলকো অতি স্পষ্ট ভাষাৰে জনাই দিছোঁ, যদি কোনোবাই ৰাইজৰ দল ইয়াত ঠিকা কৰিবৰ কাৰণে আহিছে, তেতিয়াহ'লে সেইটো ৰাইজৰ দলৰ দ্বাৰা সম্ভৱ নহ'ব। ৰাইজৰ দলৰ দ্বাৰা কোনো দুৰ্নীতি কেতিয়াও প্ৰশ্ৰয় দিয়া নহ'ব। মই দুৰ্নীতিৰ প্ৰশ্ৰয় দিয়া মানুহ নহয়। মই আজিয়ে কৈ থৈছোঁ, ৰংঘৰৰ বাকৰিৰ পৰা মই নিজেও 1 টকাও নাখাওঁ, আৰু মোৰ নামতো যদি কোনোবাই পইচা খায়, কিন্তু কাকো শান্তিটো থাকে। আধুনিক যুগৰ মহাত্মা গান্ধী হিচাপে বেছি কথা নকওঁ, সকলোকে কভিড প্ৰট'কল মানি ৰাখিবৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ। মই মাত্ৰ এতিয়া এবাৰ তাৰ ভিতৰলৈ সোমাবলৈ দিব নাই, নিদিয়ে নহয় এতিয়া। কাইলৈ তেতিয়াহ'লে আহি যাম, অকলে যাম। মই এতিয়া দূৰৰ পৰাই এটা সেৱা জনাম ৰংঘৰত। আমি প্ৰশ্ন সমষ্টি উন্নয়নৰ ক্ষেত্ৰত আপোনাৰ কিছু প্ৰত্যাহ্বান আছে। দিচাংমুখলৈ যদি আপুনি চায়, তেতিয়াহ'লে দেখিব যে জলসম্পদ বিভাগে যিটো সমস্যা স্থায়ী সমাধানৰ বাবে যিখিনি কৰিব লাগিছিলে, আপুনি শুনি আচৰিত হ'ব যে বিগত 1 বছৰে এষ্টিমেটেই তেওঁলোকে ধাৰ্য কৰিব নোৱাৰিলে যে এটা মথাউৰি তাত পুনৰ নিৰ্মাণ কৰিবলৈ কিমান তেওঁলোকক টকা লাগে, সেয়া এষ্টিমেটেই দিব নোৱাৰিলে। এনেকুৱা ধৰণৰ সমস্যা সকলোৱে জানে। এনেকুৱা ধৰণৰ প্ৰতিটো বিভাগতে আপুনি কিছু প্ৰত্যাহ্বানৰ আপুনি সন্মুখীন হ'ব। গতিকে এই যিখিনি পৰম্পৰা চলি আছে, এই পৰম্পৰাটো ভংগ কৰিবলৈ আপুনি সক্ষম হ'বনে, বা কেনেকুৱা? মই দুটা বস্তু দেখিছোঁ। এটা হ'ল যে শিৱসাগৰৰ ৰাস্তা পদূলি বনাই থাকোঁতে ভাগি আছে, এইফালে বনাই গৈছে, সিফালে ভাগি গৈছে। গতিকে সেইটো যাতে কোনো পধ্যে হ'ব নোৱাৰে, সেইটো ব্যৱস্থা কৰে। 1 নম্বৰ। 2 নম্বৰ, আপুনি কোৱাৰ নিচিনাকৈ এই যে গৰাখহনীয়া আৰু বানপানী, সেই সমস্যাটো মই নিজে চাবলৈ যাম। 1 নম্বৰ। আৰু 2 নম্বৰ, মই ইতিমধ্যে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক লগ পাই বিধানসভাত কথাখিনি কৈছোঁ, আৰু ৰণোজ পেগুক কথাখিনি কৈছোঁ। ইয়াৰ অভিভাৱক মন্ত্ৰী দুয়োজনে মোক প্ৰতিশ্ৰুতি দিছে যে এতিয়া স্বচ্ছম্যাদী কিছুমান কাম কৰিব, তাৰ পাছত দীৰ্ঘম্যাদী কাম কৰিব। মই নিজে চাই লৈ তাৰপিছত ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ মানুহৰ লগত কথা পাতি এই কথাবিলাক আগবঢ়াম। আপুনি মুকলি হৈ অহাৰ পিছতেই আজি মই দীঘলীয়া কৰিলে বেয়া পাব নেকি? অসমৰ মুখ্যমন্ত্ৰীৰ সমষ্টিত যেনেকুৱা উন্নয়ন হ'ব, শিৱসাগৰ সমষ্টিটো তেনেকুৱা উন্নয়ন হ'ব লাগিব। যদি মুখ্যমন্ত্ৰীয়ে হওক, অন্য মন্ত্ৰীয়ে হওক বা অন্য ডিপাৰ্টমেণ্টৰ কোনো অফিচাৰে শিৱসাগৰ সমষ্টিৰ উন্নয়নত বাধাপ্ৰাপ্ত কৰিব খোজে, তেতিয়াহ'লে আসম অখিল গগৈৰ মূৰ্তি তেওঁলোকে দেখিবলৈ পাব। গতিকে ৰাইজৰ দলৰ এই মঞ্চৰ পৰা শিৱসাগৰবাসীক সম্বোধন কৰাৰ প্ৰথমটো বক্তৃতাৰ পৰা মই স্পষ্ট ভাষাত অসম চৰকাৰক জনাই দিছোঁ যে শিৱসাগৰৰ উন্নয়ন হ'ব লাগিব আৰু লাগিব। চৰকাৰ ৰাইজ অহা 12 জুলাই তাৰিখৰ পৰা অসম বিধানসভাৰ অধিৱেশন আৰম্ভ হৈছে। 13 জুলাই মংগলবাৰৰ দিনা আমাৰ মেম্বাৰ্ছ আৱাৰ্ড বুলি এটা কিতাপ আছে। এই কিতাপত সমষ্টিৰ বিশেষ সমস্যাবিলাকক লৈ বিশেষ প্ৰস্তাৱ গ্ৰহণ কৰিব পাৰি। আৰু মোৰ প্ৰথম অধিৱেশনৰ প্ৰথম প্ৰস্তাৱটো হ'ল শিৱসাগৰ নগৰখনক আৰু শিৱসাগৰ সমষ্টিটো, শিৱসাগৰ জিলাখনক ষ্টেট হেৰিটেজ চিটি, ৰাজ্যিক ঐতিহ্যৰ নগৰী হিচাপে ঘোষণা কৰিবৰ কাৰণে মই প্ৰস্তাৱ দিছোঁ। আশা কৰোঁ অসম চৰকাৰ আৰু অসম বিধানসভাই এই প্ৰস্তাৱ গ্ৰহণ কৰিব। আৰু প্ৰথমতে ষ্টেট হেৰিটেজ চিটি ঘোষণা কৰাৰ পাছত ৱৰ্ল্ড হেৰিটেজ চিটি ঘোষণা কৰিবৰ কাৰণে মই আপোনালোকক শিৱসাগৰক ৱৰ্ল্ড হেৰিটেজ চিটি ৰূপে কাম কৰিব, ঘোষণা কৰিবৰ কাৰণে মই কাম কৰিম। কভিডৰ এনাউন্সমেণ্ট চলি আছে, গতিকে মই বেছি কথা ক'বলৈ মন কৰা নাই, মাত্ৰ 2টা কথা ক'ম। 2 নম্বৰ কথাটো হ'ল শিৱসাগৰৰ যিমান এনেকুৱা ধৰণৰ ঐতিহাসিক সম্পদ আছে, সকলো সম্পদ আমি সংৰক্ষণ কৰিম, সৌন্দৰ্যবৰ্ধন কৰিম। এইটো দ্বিতীয় কথা।